হেল্ল' এভৰিৱান, মোৰ অন্য এটা ৰেচিপি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। কি খবৰ আপোনালোকৰ? সকলোৰে ভালেই নিশ্চয়। আৰু মই আজি এগ ব্ৰেড চেণ্ডউইচ বনাবলৈ ওলাইছোঁ, গতিকে ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। তেন্তে বলক মই কেনেদৰে বনাইছোঁ আপোনালোকে চাই ল'ব। তাৰ কাৰণে মই দুটা কণী লৈ লৈছোঁ আৰু কণী দুটা ইয়াত ভাঙি ল'ম। কণী দুটা লৈ ল'লোঁ। ইয়াত মই এতিয়া ল'ম এনেদৰে পিঁয়াজ সৰু সৰুকৈ কুটি লৈছোঁ আৰু এয়া বিলাহী লৈছোঁ। বিলাহীও এনেকৈ মিহি মিহিকৈ কুটি লৈছোঁ আৰু এয়া মই ধনিয়া লৈছোঁ। ইয়াত এতিয়া মই সোৱাদ অনুসৰি নিমখ দিছোঁ আৰু অকণমান মই ধনিয়া পাউডাৰ দি দিছোঁ আৰু এয়া জালুকৰ গুড়া দি দিছোঁ। এইখিনি এতিয়া মই ভালদৰে মিক্স কৰি ল'ম। ভালদৰে মই মিক্স কৰি লৈছোঁ। এইখিনি মই মিক্স কৰি লৈ দিলোঁ। আনফালে মই 4খন ব্ৰেড এনেদৰে মাজৰ অংশটো এনেদৰে দেখুৱাৰ দৰে কাটি ল'লোঁ। এইখিনি কাটি ল'ম। এতিয়া মই এনেদৰে মাজৰ অংশটো কাটি আঁতৰাই দিলোঁ আৰু এতিয়া ইয়াত মই পিজ্জা চচ অলপ মাজৰ অংশখিনিত দি ল'ম। তেতিয়া তাৰ সোৱাদটো বেছি ভাল লাগিব খাই, সেইকাৰণে মই অলপ দি ল'ম। নিদিয়াকৈও কৰিব পাৰে, কিন্তু দিলে তাৰ সোৱাদটো বেছি লাগে, সেইকাৰণে মই এনেদৰে পিজ্জা চচ অলপ সানি দি ল'লোঁ। এয়া মোৰ পিজ্জা চচ সানি হৈ গ'ল। এতিয়া মই এখন টাৱা গেছত দি ল'লোঁ আৰু গৰম হোৱাত তাত মই অলপ বাটাৰ দি ল'ম। এতিয়া মই এইখিনি বাটাৰ দি লৈ স্লাইজৰ যিখিনি কাটি লৈছিলোঁ সেইখিনি ইয়াত দি দিলোঁ বাটাৰত। আৰু মাজত অলপমান বাটাৰ দি লৈছোঁ, যিহেতু মই এগৰ মিক্সাৰখিনি দি দিম, সেইকাৰণে মই অলপ বাটাৰ দি লৈছোঁ, নহ'লে একদম শুকান হৈ যাব সেইকাৰণে। আৰু এতিয়া মই ইয়াত কণী যেনেদৰে মই মিশ্ৰণটো বনাই লৈছিলোঁ সেইখিনি মই ইয়াত দি দিলোঁ। মাজৰ সেই খালী জেগাখিনিত মই এইখিনি দি দিলোঁ আৰু এনেদৰে মই ল' ফ্লেমত অলপ টাইম ৰাখিম যাতে কণীখিনি ভালদৰে সিজি উঠে, সেইকাৰণে অলপ টাইম ল' ফ্লেমতে ৰাখি থ'ম। আৰু ইয়াত মই এতিয়া আমুল চীজৰ স্লাইচ এখন এনেদৰে দি দিম, যাতে চেণ্ডউইচটো খাবলৈ আৰু বেছি সোৱাদ লাগক। আৰু যদি নাথাকে এইটো স্কিপ কৰিব পাৰে, স্কিপ কৰিলেও আপুনি নিদিয়াকৈও খাই বহুত ভালেই লাগিব খাই, কিন্তু মোৰ তাত আছিল কাৰণে মই স্লাইচকেইখন দি দিছোঁ যাতে তাৰ সোৱাদটো আৰু বেছি হওক। আৰু এনেদৰে দি পেলাই মই অলপ টাইম ৰাখিম। আৰু ইয়াত মই অলপ চিলি ফ্লেক্স দি দিছোঁ। চিলি ফ্লেক্স দিলে খাই ভাল লাগে আৰু অৰিগেনো অলপমান এনেদৰে দি দিম, যাতে তাৰ দেখিবলৈও ভাল লাগক আৰু খায়ো ভাল লাগক, সেইকাৰণে মই অলপমান অৰিগেনো দি দিছোঁ আৰু চিলি ফ্লেক্সো দি দিছোঁ। আৰু এতিয়া ইয়াত মই যিখিনি পিজ্জা চচ লগাই মাজৰ অংশখিনি থৈছিলোঁ সেইখিনি মই এই চীজৰ ওপৰত এনেদৰে হেঁচি দিলোঁ আৰু তাৰপিছত যিখিনি কাটি লৈছিলোঁ সেই অংশখিনিও এনেদৰে হেঁচি দিলোঁ। দি পেলাই মই অলপ টাইম ৰাখি থ'ম যাতে চীজখিনি অলপ গলি যায়। একেবাৰে ওপৰ অংশত এতিয়া মই আকৌ অলপ বাটাৰ দি গোটেইখিনিত স্প্ৰেড কৰি দিলোঁ। মাজৰ অংশখিনিত বাটাৰ অলপ লগাই দিলে তেতিয়া ভাল লাগিব খাই, সেইকাৰণে মই অলপ বাটাৰ লগাই এনেদৰে স্প্ৰেড কৰি দিছোঁ। আৰু যিখিনি মিশ্ৰণ আছিল, বাকী যিখিনি মিক্সাৰখিনি আছিল যে এগৰ, সেইখিনি মই অলপকৈ ওপৰ অংশখিনিত দি দিম আৰু সেইকাৰণে মই বাটাৰটো অলপ স্প্ৰেড কৰি দিছোঁ। এনেদৰে কৰি মই উল্টাই দিলোঁ আনটো ছাইড। আৰু এতিয়া মই এই ওপৰৰ অংশখিনিত এনেদৰে
বাটাৰ যে লগাই লৈছিলোঁ সেই অংশখিনিত মই এনেদৰে কণীৰ মিক্সাৰটো লগাই দিলোঁ। মিক্সাৰখিনি লগাই হোৱাত মই এইটো ছাইড উল্টাই দিলোঁ আৰু এয়া আমাৰ চেণ্ডউইচ ৰেডি হৈ গ'ল। এতিয়া মই এইখিনি নমাই ল'ম আৰু এইখিনি এতিয়া নমাই ল'লোঁ আৰু এয়া মই মাজেদি এনেদৰে কাটি দিম যাতে দেখিবলৈও ভাল লাগক আৰু খায়ো ভাল লাগিব, খাবলৈও সুবিধা হ'ব এনেদৰে কাটি ল'লে। সেইকাৰণে মই এনেদৰে 2 পিচ ব্ৰেড এনেদৰে কাটি ল'ম আৰু এয়া চাওকচোন মাজৰ চীজখিনিও কেনেদৰে গলি গৈছে আৰু দেখিবলৈও ভাল লাগিছে আৰু খায়ো বহুত সোৱাদ লাগিছিল। গতিকে এনেদৰে ট্ৰাই কৰি চাব। আপোনালোকে চীজ নিদিয়াকৈও খাব পাৰে, চীজ নিদিয়াকৈও বহুত সোৱাদ লাগে এনেদৰে খাই। গতিকে ভিডিঅ'টো কেনেকুৱা পালে কমেণ্টত জনাব আৰু যদি ভাল পালে তেন্তে প্লিজ এটা লাইক কৰি দিব আৰু যিসকলে মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেওঁলোকে প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, তেতিয়া নটিফিকেশ্যনবোৰ পাই থাকিব। তেন্তে আজিলৈ আহোঁ, আকৌ নতুন এটা ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহি আছোঁ। তেতিয়ালৈকে বাই বাই।